নমস্কাৰ মই ৰীতা আজি অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিলোঁ ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব চ' ভিডিঅ'টো বনোৱাৰ আগত মই বহুবাৰ চিন্তা কৰিলোঁ বহুত দিনত এই কথাখিনিয়ে মোক আমনি দি আছিল আৰু মোক ইউনিভাৰ্চিও বহুত মানে কি হেঁচা প্ৰয়োগ কৰি আছে যে মই এই কথাখিনি কোৱাটো বহুত জৰুৰী হয় চ' মই নক'লেহে মোৰ পাপ হ'ব বুলি মই ভাবিছোঁ চ' কথাখিনি মই শ্বেয়াৰ কৰি দিওঁ আজি আৰু ঈশ্বৰক ইউনিভাৰ্চক মই সাক্ষী কৰি এই কথাখিনি আপোনালোকলৈ আগবঢ়াইছোঁ আপোনালোকেও যাতে ফলৱতী হ'ব পাৰে আৰু ভিডিঅ'ৰ মাজলৈ যোৱাৰ আগতে আকৌ এবাৰ ক'ব বিচাৰিছোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকেনটো প্ৰেছ কৰি দিব যদি নতুন কোনোবা আছে আৰু পঢ়াসকলে প্লিজ লাইক কমেণ্ট কৰি দিব আৰু মই যোৱাবাৰ ঘোষণা কৰিছিলোঁ মোৰ ভিডিঅ'টোত যে তিনিগৰাকী ব্যক্তিয়ে ৰিডিং পাইছিল ফ্ৰী মোৰ পৰা দুগৰাকী ব্যক্তিয়ে মোৰ লগত কণ্টেক্ট কৰিলে আৰু শ্বেৱালী বাইদেউ তেওঁ মোক কণ্টেক্ট কৰা নাই য' ভিডিঅ'টো যদি আপোনালোকে চাইছে আপুনি চাইছে প্লিজ please মোক contact কৰিব বুলি আশা থাকিলে বোলো মানে কি মই যে এক্সেছ বাৰ্চৰ ক্লাছ ছেশ্বন দি আছোঁ লগতে টেৰট কাৰ্ডৰ মানুহ মাধ্যমেৰে মানুহৰ সমস্যা সমাধান কৰি দিবলৈ অলপ হ'লেও সক্ষম হৈছোঁ তেওঁলোকে উপকৃত হৈছে কাৰণে সক্ষম হৈছোঁ যেন লাগিছে চ' তেওঁলোকে এবাৰ টেৰট কাৰ্ড ৰিডিং লোৱাৰ মাধ্যমেৰে যদি মোৰ লগত কানেক্ট হৈ পৰে তেওঁলোকে এনি কাইণ্ড অফ ছিটুৱেশ্যনত যিমানখিনি পাৰোঁ মই সহায় কৰি আগবঢ়াই লৈ গৈ আছোঁ ভগৱানে সেইখন জ্ঞান দিছে সেইকল সুবিধা দি থেংক ইউ ইউনিভাৰ্ছ আৰু সেইকাৰণে মই এতিয়া ক'বলৈ পাৰিছোঁ অসমৰ বিভিন্ন জেগাৰ পৰা বিভিন্ন ধৰণৰ লোক মোৰ লগত জড়িত হৈ পৰিছে বহুতো তাৰ মাজৰে এক্সেছ শিকা ব্যক্তিসকল আছে কৈছে বাইদেউ এক্সেছ শিকিলোঁ লাইফটো চেঞ্জ হ'ব বুলি মানে কি একোৱে মানে চেইঞ্জ পোৱা নাই অলপমান তেওঁৰ মাধ্যমেৰে গাইড কৰি দিয়কচোন বুজিছোঁ এক্সেছ শিকাৰ পিছত ইমান ধুনীয়া এটা কোৰ্চ এনেকুৱা হ'ব নালাগিছিল তাৰপিছতে মই ৰিডিংটো কৰি দিওঁ কৰি দিয়াৰ পিছত কওঁ মানে কি এক্সেছৰ কিছুমান মানে কথা শ্বেয়াৰ কৰোঁ বাইদেউ আপুনি এইটো চিটুৱেশ্যন যে হৈ আছে এইকেইটাকেইটা কৰিব সেইকেইটা কথা নাজানো আমাক বোলে কয় ক্লাছত কিতাপখন ইমান জৰুৰী নহয় পইণ্টছখিনি অলপ শিকাই দিয়ে চ' কিতাপখনৰ কথা ইমান ভালকৈ নাজানো এই প্ৰব্লেমটো এগৰাকী নহয় বহুত দৰে মোৰ বহুত দুখ লাগি গৈছে তাৰপিছত তেৰৰ ৰিডিঙত মোৰ বহুখিনি তথাপিও মানে মানৱতাৰ খেতিৰত আপোনাৰ বুকখন উলিয়াওক বুলি মই গাইড কৰি দিওঁ যিকণ মই জানো বা ফাউণ্ডেশ্যন ক্লাছত লোৱাৰ লগে লগে আৰু অলপ অভিজ্ঞ হৈ গ'লোঁ ছ' মই যিখিনি জানো মানৱতা খাতিৰত গাইড কৰি দিওঁ তেতিয়া হাজবেণ্ডে সোধে কি অনলাইনটো এইটো নিদিয়ে এক্সেছ তুমি কি দি আছা তেৰত দিছানে এক্সেছ দিছা চ' মই নহয় মানৱতা খাতিৰত অকণমান তেওঁ নাজানে এইটো চিটুৱেশ্যনত যে কি মাতিব লাগে সেইটোও নাজানে চব বেয়া লাগে এনেকুৱা হ'ব নালাগে আৰু কিছুমানে কয় ক্লাছটো লৈ বহুত ততাতৰিয়া হয় বোলে বহুত উৎপাত হয় সোনকালে সামৰি দিব দিয়ে চ' তেনেকুৱা হ'ব নালাগে গম পাইছোঁ চ' মোক কৈছে সেইটো কাৰণে মই আজি ক'বলৈ বাধ্য হৈছোঁ তেনেকুৱা মানুহক এক্সেছ শিকি তেনেকুৱা বেবেৰুৱাং হ'ব নালাগে ইমানটো এমাউণ্ট পইচা দি তেওঁলোকে শিকে চ' ভালভাৱে সুন্দৰভাৱে ব্যৱহাৰ কৰিলে সুন্দৰ এটা ফল যেনেকৈ আমি ৰিচিভ কৰিবলৈ সক্ষম হৈছোঁ আৰু বহুজনে যিবিলাকে প্ৰপাৰলি এক্সেছৰ ব্যৱহাৰ কৰিছে ব্যৱহাৰ কৰিছে তেওঁলোকে ৰিচিভ কৰিবলৈ সক্ষম হৈছে বেনিফিটসমূহ তেনে আপোনালোকে কিয় পিছ পৰি থাকিব চ' যিখিনি মানে কি প্ৰব্লেমত ভুগিছে তেওঁলোকে মেণ্টৰ লগত আকৌ আলোচনা কৰিব লাগে আৰু আলোচনা কৰি তেওঁলোকে সেইখিনি মানে কি সমাধান কৰি ল'ব লাগে চ' তেতিয়াকৈ মানে কল কৰিলে কল নুঠাই ভাল নালাগে ন তেনেকুৱা হ'লে চ' তেনেকুৱা হ'ব নালাগে সকলোৱে পইচাৰ মূল্য আছে আৰু এনেকুৱা ধৰণৰ কথা ক'বলৈ সৎসাহস লাগিব মই তথাপিও আমাৰ চিনিয়ৰ গুৰুসকলে ধুনীয়াকৈ শিকায় তেওঁলোকক মই ইয়াৰ পৰাই আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে থকাৰ কাৰণে ময়ো সেই পথটো দেখিছোঁ চ' নতুন নতুন যিসকল বা এতিয়া কিছুমান বহুতে মানে কি জনপ্ৰিয়তা অৰ্জন কৰিছে চ' সকলোকে মানে মই অনুৰোধহে জনাব পাৰোঁ চ' চবৰে প্ৰাইভেচি থাকে ন চ' এটাই কওঁ যে সকলোৰে লগত এনেকুৱা হ'ব নালাগে চ' বহুতে আগ্ৰহ কৰি তেওঁলোকে শিকিছে তেওঁলোকে তাৰ পৰা উপকৃত হ'ব পাৰিব লাগে কোনটো কি মানে কি কৈছে কিতাপখনৰ ইমান নুবুজায় বোলে কিতাপখনত ইমান বুজিবলগীয়া নাই দুটামান ষ্টেটমেণ্ট বাকী মানে উলিয়াই দিয়ে এইকেইটা এইকেইটা কিতাপখনৰ লাইন বাই লাইন আগবেলাতো পঢ়াব লাগে ভালকৈ বুজাব লাগে ভাঙনি কৰি কৰি তাৰপিছতহে মানুহে প্ৰেক্টিকেলত যাব লাগে বুকখনৰ গাইড বুকখনৰ কনচেপ্ট ক্লিয়াৰ হ'ব লাগিব কোনটোৱে কেনেকৈ কি কৰিব লাগিব আমাৰ সিহঁতে বডি এণ্টিটিছ কাটা আমি বডীক সুধি সুধি আমি কাম কৰিব পাৰোঁ প্ৰত্যেকটো কামত আমি বডিক আপোনাৰ সুধিব পাৰোঁ ইমিউনিটিমৰ কাৰণে আমি ল'ব পাৰোঁ ৰাণ কৰিব পাৰোঁ আৰু ষ্ট্ৰং ফিল কৰোঁ আৰু একজি চিষ্টেম বহুতখিনি কথাই আমি বুজিব আছে ইমান চমুকি কৈ শেষ কৰিব নোৱাৰি বুকখনত চ' ইমান বুকখনৰ ইমানখিনি কথা কেনেকৈ নুবুজাকৈ থাকিব পাৰে চ' মানে কি উপায় নোহোৱাত মানে ইমানেই মই ৰিডিঙত মই মানে সেই মানুহবিলাকৰ দুখবিলাক মানে পাইছোঁ ন এক্সেচিকি এনেকুৱা পৰ্যায় হৈছে চ' এনেকুৱা হ'ব নালাগে আপোনালোকে যোৱাৰ পৰাই নিশিকক অকণমান ইনফৰমেশ্যন লৈ ল'ব কেনেকুৱা কি মানে ধৰণে তেওঁ গাইড কৰি শিকায় যোন মেণ্টৰে নহওক অকণমান ইনফৰ্মেশ্যন লৈ ল'ব আৰু যিসকলে মোক ভিডিঅ' চাই আছে যদি তেনেকুৱা কৰিছে নকৰিলেতো এজনে ক'ব দুজনে ক'ব এশজনে কিয় মিছা কথা ক'ব আৰু তেওঁলোকে ডাইৰেক্ট ক'ব বেয়া পায় ত' মনৰ দুখটো প্ৰকাশ কৰিছে সেইকাৰণে মই কাৰো নাম নকওঁ আৰু সেইটো কাৰণে চব সকলোৱে ভাল হওক আৰু ইমানটো এমাউণ্ট দি আপোনালোকে শিকিব আপোনালোককো ক'ব বিচাৰিছোঁ অকণমান আপোনালোকে তেওঁৰ প্ৰতি ইনফৰ্মেশ্যনবিলাক কালেকশ্যন কৰি ল'ব তেওঁ কেনেকৈ ধুনীয়াকৈ দিয়ে তেওঁ ষ্টুডেণ্টে কেনেকুৱা গ্ৰ'থ কৰিছে গোটেইখিনি কথা আপোনালোকে চালি জাৰি চাই পেলাই আগবাঢ়িব মানে পুতুককৈ দেখি গৈছে কণ্টেক্ট কৰিছে পিছত আপোনালোকে এনেকুৱাখিনি ভুক্তভোগী হ'বলগীয়া হৈছে কিছুমানৰ তোৰ এক্সেছৰ বুকত পাতে নাই বুকখনত কিছুমান পাতে নাই কৈছে বাইদেউ এইটো পাতে নাই আপুনি মাতিব দিছে এইটো পাতেই নাই চ' তেনেকুৱা হ'ব নালাগে আৰু কোনেও মিছা কথা নকয় প্ৰুফ থাকিহে মানুহে কথা কয় চ' সম্পূৰ্ণ প্ৰুফ আছে চ' তেনেকুৱা কাৰো লগত নকৰিব এইটো অন্যায় হয় বুজি পাইছেনে এক্সেছটো এটা বহুত এটা পবিত্ৰ বস্তু হয় বহুতো মানুহৰ জীৱন চেঞ্জ কৰিব পৰা বস্তু হয় এই কনচেপ্টটো সদায় যাতে এটা ভাল হৈ মানুহৰ মাজত ৰৈ যাওক ভাল হৈ মানুহৰ মাজত জনপ্ৰিয় অৰ্জন কৰিবলৈ সক্ষম হওক হওক ভাল হৈ থাকক সদায় সেইটোৱে মই কাম্য কাম্য কৰোঁ সকলোকে হাতযোৰ কৰি পেলাই মই মোৰ কথাখিনি আগবঢ়ালোঁ আৰু সকলোৱে অনাগত দিনবিলাক ভাল হোৱাৰ আশা ৰাখিয়ে মই আগবঢ়ালোঁ সেইকাৰণে আপোনালোকে ইনফৰ্মেশ্যনবিলাক ল'ব ভালকৈ ভালকৈ জানি বুজি আগবাঢ়িব কেতিয়াও আপোনালোকে বিপদত পৰিবলগীয়া নহয় কেতিয়াও এক্সাইচৰ বিৰুদ্ধে বিৰোধ মন্তব্য নল'ব এক্সাইচ শিকি লাইফ পৰিৱৰ্তন হ'বই প্ৰপাৰলি আপোনালোকে শিকি প্ৰপাৰলি আপোনালোকে গাইড লৈ আগুৱাই যাওক সেইকাৰণে গেৰী চাই তিনিটা ক্লাছ লোৱাৰো সুবিধা কৰি থৈছে চ' আপোনালোকে কনচেপ্টবিলাক ক্লিয়াৰ কৰি পেলাই আগবাঢ়ি যাওক আপোনালোকক এক্সেচেজে ছাকচেছ দিব মাষ্ট বি এতিয়া লাষ্ট টাইম মই কৈছিলোঁ আপোনালোকৰ যে এটা আপোনালোকৰ ব্লকেজ ৰিম'ভেল এটা এঞ্জেলিক নাম্বাৰ মই এঞ্জেল নাম্বাৰ শ্বেয়াৰ কৰিব বিচাৰিছোঁ এনি কাইণ্ড অফ ব্লকেজ আপোনালোকৰ ৰিম'ভ হ'ব চেভেন নাইন ওৱান চেভেন নাইন ওৱান আৰু তাৰ লগতে আৰু এটা মই আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ এনিকাইণ্ড অফ প্ৰব্লেম আপোনালোকৰ প্ৰব্লেমত ভুগি আছে নেকি কিবা প্ৰব্লেমৰ মানে কি ৰিম'ভ কৰিবৰ কাৰণে বাওঁহাতে গ্ৰীণ কালাৰত লিখিব অকণমান দীঘলীয়া নাম্বাৰ হয় নাইন ওৱান এইট ওৱান নাইন চেভেন ওৱান এইট ফাইভ আকৌ এবাৰ কৰি দিছোঁ এইটো আপোনাৰ প্ৰব্লেম চলভিং আপোনাৰ যিকোনো সমস্যা সমাধান কৰিব পৰা এঞ্জেল নাম্বাৰ হয় নাইন ওৱান এইট ওৱান নাইন ছেভেন ওৱান এইট ফাইভ এইটো আপোনালোকে বাওচাইডে লিখিব ছামথিং কৰিব পাৰে আপোনালোকৰ ব্লকেজ ৰিম'ভ হোৱাটো হ'ল ছেভেন নাইন ওৱান আৰু যিটো আপোনাৰ সমস্যা সমাধান হোৱাৰ নাম্বাৰটো দীঘলীয়া দুবাৰ কৈ দিছোঁ আকৌ এবাৰ কৈ দিছোঁ মই নাইন ওৱান এইট ওৱান নাইন ছেভেন ওৱান এইট ফাইভ আপোনালোকে বাওঁফালে লিখক আৰু চান্টিং কৰিবলৈ আৰম্ভ কৰক সকলোৱে সমস্যাবিলাক সমাধান হৈ এটা সুন্দৰ জীৱন যাপন কৰিবলৈ সক্ষম হৈ পৰিব সকলোৱে দিনবিলাক শুভ হওক ভাল হওক তাৰে কামনা কৰিছোঁ থেংক ইউ গড ব্লেছ ইউ লাভ ইউ অল বাই বাই